इन वादियों में टकरा चुके हमसे मुसाफिर यूं तो कहीं Hey friends, punor swagatam janaisu mor anya eti video loi. So aji moi poku goisu, moi goisu Lumding Road side ot. So etu roadot jaote moi ki ki pao apnalok gutekhini dekhuam. So apnaloke video to ekebare hekoloke sabo. So video to sai bhal lagile please like, share, comment kori dibo. Logote notun bihokle visit korise mor channel please subscribe kori jabo apnaloke. So bolok ajur video to etia ami arambho koru. লগতে মই কি কি পাওঁ আপোনালোকে গোটেইখিনি দেখুৱাম বলক হে ফ্ৰেণ্ডছ এয়া এতিয়া আমি যাবলৈ ওলালো তো গৈ গৈ দেখিলোঁ যে এতিয়া এই ৰোডটোৰ এই চাইডে এটা মন্দিৰ নিৰ্মাণ কৰি থকা হৈছে মন্দিৰটো নতুন হয় মন্দিৰটোৰ নাম হৈছে কৃষ্ণগুৰু মন্দিৰ বগা কালাৰৰ এতিয়া আমি গৈ আছোঁ চাওঁ তো ফ্ৰেণ্ডছ মই নৰখিলোঁ মই ভাবিছোঁ আজি কিমান দূৰলৈকে মই যাব পাৰোঁ যাওঁচোন তো বলক মোৰ লগত আৰু কি কি পাওঁ মই আপোনালোকে গোটেইখিনি দেখুৱাই লৈ যাম তো এতিয়া আমি এই টুৰলৈ এনেকৈ গৈ থাকিলে এতিয়া পালোঁ আমি ডিফুৰ নাৰ্ছিং চেণ্টাৰ জে এন এম কাৰ্বি ডিফু কাৰ্বি আংলঙৰ জে এন এম নাৰ্ছিং চেণ্টাৰ চাই লওঁ তো মই নানামিলোঁ তো আপোনালোকক দেখুৱাই দিলোঁ তাৰপিছত এইটো আছে 4 কিলো এতিয়া আমি আহি পালোঁ 6 কিলো 6 কিলোৰ এইখন হৈছে সাপ্তাহিক বজাৰ তো ইয়াত বজাৰ হয় তাৰপিছত এনেদৰে আকৌ আমি গৈ থাকোঁ কিমান দূৰলৈকে যাব পাৰোঁ চাওঁ এনেকৈ ইমান ধুনীয়া গ্ৰীনেৰী এনেকৈ যদি গাড়ী চলাই গৈ থাকে ইমান মনটো ভাল লাগে নহয় এতিয়া আমি পালোঁহি ডিষ্ট্ৰিক্ট মিউজিয়াম ডিফু কাৰ্বি আংলং এইটো হয় তো আমিতো ৰখা নহ'ল আৰু মই দেখুৱাই লৈ গৈছোঁ আপোনালোকক চাওঁ চাওঁ যি কি নহওক আপোনালোকে মোক কওকচোন এই গ্ৰীনেৰীৰ মাজেদি যদি এনেকৈ গৈ থাকোঁ কেনেকুৱা লাগে মোৰতো বহুতেই ভাল লাগে এয়া হ'ল ডিফু কাৰ্বি আংলঙৰ বি এড কলেজ চ' ভিতৰলৈ নাযাওঁ আজি আপোনালোকক বাহিৰৰ দিয়ে দেখাই দিওঁ আৰু ঝুম কৰিছোঁ চাওক কেনেকুৱা এইটো আছিল কাৰ্বি আংলঙৰ বি এড কলেজ আৰু কি কি পাওঁ আপোনালোকক দেখুৱাই গৈ থাকিম बचपन का प्यार भूल नहीं जाना আমাৰ এইখন ইউনিভাৰ্চিটিত পঢ়িবলৈ বহুত দূৰৰ পৰাও আহে পঢ়িবলৈ সেই গাইছ আজি ফুৰিবলৈ আহি আহি ক'ত পালোঁ দেখিলে নহয় আছাম ইউনিভাৰ্চিটি আহি পালোঁ তো এইখিনিত আহি অলপ ৰখি আপোনালোককো দেখুৱাওঁ বুলি ইয়াত ৰখিলোঁ আৰু আপোনালোককো দেখুৱালোঁ এইখিনি চাওক আপোনালোকে মই দেখুৱাই আছোঁ আপোনালোকক গোটেইখিনি আজি ভিতৰলৈকে নাযাওঁ আৰু চ' ফ্ৰেণ্ডছ কেম্পাছটো এইটোৱে হয় আছাম ইউনিভাৰ্চিটিৰ আৰু এইটো হৈছে ৰোড আমাৰ লামডিং ডিফু টু লামডিং ৰোডটো তো চাই লওক এটা কথা জানে ফ্ৰেণ্ডছ মই এনেকুৱা ৰোড পালে বহুত দূৰলৈকে যাবলৈ মোৰ বহুত মন যায় চ' আজি সেইকাৰণে পূৰা ঘূৰিছোঁ আৰু আমি আহি পালোঁ পাৰ্কখনলৈ দেখুৱাই আছোঁ আপোনালোকক ৱেলকাম টু এভাৰেজম গাৰ্ডেন এট কিলো ফৰেষ্ট বিট অফিচ আণ্ডাৰ চেণ্ট্ৰেল ফৰেষ্ট ৰেঞ্জ ডিফু কাৰ্বি আংলং সেইখন দেখিছে নহয়
Arboretum 1987 of the Econ Kulaku Park. Jabo Diana, I can make it a happy to my opponent. Manu Homagom, Eke Barico, Manu Nai Hair. Hegane Yakumabula Manasetia, Aji to Human of Holaru, to the Cabon Wild of Nanko, Ekinke de Kualu. Hey friends, the Kilan Haji, Kobito Gane, Humabon Apalu, Manu Homagom, Eke Barenai, the Kitten Hoy, Emperor Savo Officer, Staffer Manu. So, next time. So, yeah, dekhilen ho, welcome to Diphu Town. So, more video to sai kene ko bole please comment or janabo, like, share, comment kori dibo. Aur jehobe notun ke mor chala visit korche please subscribe kori dibo. Video to kene ko bole please comment or book janabo. So, etu asil aji mor travel vlog.